নমস্কার মই বিকাশ এতে আপোনাক চাই আছে আসামিস তারকা বন্ধুসকল নমস্কার জনাইছো আৰু আজি মই আপোনালোকক লৈ আহিছো পন প্ৰথমবাৰ কাৰণে কমতাপুৰ ফেষ্টিভেল যেটো 5 ফেব্ৰুৱাৰী পৰা আৰম্ভ হৈছে 11 ফেব্ৰুৱাৰী লৈ আহকচোন তেতিয়া হলে বন্ধুসকল এতিয়া মই আপোনালোকক দেখুৱাম কমতাপুৰ ৰাজ্যৰ ৰাজপ্ৰাসাদ আৰু এ আপোনালোকে দেখা পাইছে এইখনে হৈছে ৰাজপ্ৰাসাদ কমতাপুৰ ৰাজ্যৰ আৰু আপোনালোকক মই দেখুৱাৰ কাৰণে চেষ্টা কৰি আছো গোটেইখিনি পৰিৱেশ চাওকচোন পনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে সপোনৰ কমতাপুৰ ৰাজ্যৰ কমতাপুৰ ফেষ্টিভেল বা কমতাপুৰ উৎসৱ এয়া এখন গাঁৱলীয়া ঘৰ মাটিৰে সজাইছে বিভিন্ন ঠাইৰ পৰা অহা পৰ্যটনসকলৰ বাবে মাটিৰে বাহিৰে আৰু খেৰৰে নিৰ্মাণ কৰিছে সম্পূৰ্ণ এখন গাঁৱলীয়া মানুহৰ ঘৰ বন্ধুসকল এইখন মঞ্চ আপোনালোকে নিশ্চয় দেখা পাইছে এইখন মঞ্চতে বহুত বেছি জনপ্ৰিয় গায়কসমূহ আহিব আৰু এইখন মঞ্চতে আপোনালোকে চাব পাৰিব 5 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হৈ আছে কমতাপুৰ ফেষ্টিভেল আৰু আপোনালোকে এইখন মঞ্চতে পাব বিভিন্ন ধৰণৰ গায়কৰ গীতসমূহ চাওকচোন মঞ্চখন নমস্কাৰ মই বিকাশ এতে আপোনালোকে চাই আছে আসামিস তারকা আৰু এই চেনেলটোত আপোনালোকে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্ন ধৰণৰ তাজা তাজা খবৰ পাব আৰু আপোনালোকে এই চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব ধন্যবাদ